শিৱৰাত্ৰি আহি আছে শিৱৰাত্ৰি আমি সকলোৱে উদযাপন কৰোঁ কিন্তু শিৱৰাত্ৰি কেনেকৈ উদযাপন কৰিব লাগে শিৱৰাত্ৰি কেনেকৈ পালিব লাগে তাক আমি নাজানো সেয়া আজি জানিবলৈ চেষ্টা চলোৱা হওক কাইলৈ শিৱৰাত্ৰিত কি কৰিব এই বিষয়ে জানিবলৈ আমি ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাইছোঁ জ্যোতিষ ৰত্ন খৰ্গেশ্বৰ গোস্বামী ডাঙৰীয়াক গোসামী ডাঙৰীয়া মই আপোনাৰ পৰা জানিব বিচাৰি কাইলৈ কেইবজাৰ পৰা আচলতে শিৱৰাত্ৰি লগ্ন লাগিব আৰু কেই পোহৰৰ এই শিৱৰাত্ৰি হ'লেও দৰ্শকসকলক বহলাই বুজাই দিব নেকি অহাকালি আঠ তাৰিখ ৰাতি নটা সাতাৱনৰ পৰা তিথিটো আৰম্ভ হ'ব তাৰমানে ফাগুন মাহৰ শুক্ল চতুৰ্দশী তিথিত প্ৰতি বছৰে মহা শিৱৰাত্ৰি হয় শিৱ শব্দটোৰ অৰ্থই হৈছে মংগল অৰ্থাৎ যি কেৱল মংগল কামনা কৰে যত জীৱ ততঃ শিৱ অৰ্থাৎ য'ত য'ত জীৱ থাকিব তাতে তাত গছ এডালত জীৱ আছে তাতেও শিৱ আছে গতিকে শিৱ হৈছে আদি আৰু শিৱ অন্তৰো আদি মানে শেষ কৰাৰো আদি গতিকে অহাকালি ফাগুন মাহৰ প্ৰতি বছৰে শুক্ল কু কৃষ্ণ কৃষ্ণ চতুৰ্দশী তিথিত আপোনাৰ মহা শিৱৰাত্ৰি হয় শিৱ বাবা ৰাতি প্ৰকট হৈছিলে আৰু শিৱ বা উত্তৰ দিশৰ গৰাকী গতিকে আপোনালোকে উত্তৰফালে মুখ কৰি ৰাতি পূজা কৰিব আৰু কালি ৰাতি তিথিটো লাগিব নটা সাতাৱন্ন পৰা লাগিব আৰু পিছদিনাখন গধূলি ছয়টা ওঠৰলৈকে আছে মই তিথিটো আকৌ এবাৰ কৈছোঁ অহাকালি গধূলি নটা সাতাৱনৰ পৰা আৰম্ভ হ'ব আৰু তাৰে পিছদিনা অৰ্থাৎ শনিবাৰে গধূলি ছটা ওঠৰলৈকে কৃষ্ণপক্ষৰ শুক্ল চতুৰ্দশী তিথি কৃষ্ণ চতুৰ্দশী তিথিটো আছে পুৱাৰ পৰা কালি মানুহ শিৱ মন্দিৰলৈ পুৱাই যাব আমিও লাইভ টেলিকাষ্ট কৰোঁ আচলতে কাইলৈ পুৱা শিৱ মন্দিৰলৈ যোৱাৰ কিবা যুক্তিযুক্ততা আছে নেকি তেনেকৈ ডাইৰেক্টলি নাই একচুৱেলি তাৰমানে তিথিটো আৰম্ভ হ'ব গধূলিৰ পৰা হয় গতিকে আপোনালোকে আঠটামান বজাৰ পৰা তাৰমানে কি হয় শিৱৰ এটা ব্ৰত থাকে এই ব্ৰতটোত চাৰিটা প্ৰহৰ থাকে এই প্ৰহৰ বিলাক আঢ়ৈ ঘণ্টা আঢ়ৈ ঘণ্টা গেপত হয় ত' গতিকে আপোনালোকে চাৰিটা শিৱলিংগ বনাবও পাৰে উই মাটি দি বনাব পাৰে বা গংগাজলেদিও বনাব পাৰে বা ঘৰত যদি শিৱলিংগ আছে সেইটোও পাৰে চাৰিটা প্ৰহৰটো আপোনাৰ আঠটামানৰ পৰাই ধৰি লওক আঢ়ৈ ঘণ্টা মূৰে মূৰে এটা এটা প্ৰহৰ ত' প্ৰথম প্ৰহৰত শিৱ বা শিৱলিংগটো কেঁচা গাখীৰেদি ধুৱাব ধুৱাই মনৰ আশা ক'ব কি বিচাৰিছে ছেকেণ্ড প্ৰহৰত দৈ দি পূজা কৰিব মনৰ আশাখিনি ক'ব এই একেটা শিৱমূৰ্তিকে বা আমি পূজা কৰিম আপুনি যদি উই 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 মাটি আৰু গংগা জলেদি যদি চাৰিটা বেলেগ বেলেগ শিৱলিংগ বনায় সেনেকৈও কৰিব পাৰে আৰু নহ'লে ঘৰত যদি শিৱলিংগ আছে সেইটোকে প্ৰহৰ লৈ লৈ ট'টেল চাৰিটা প্ৰহৰ আছে হয় প্ৰথমবাৰ গাখীৰে প্ৰথমবাৰ কেঁচা গাখীৰেদি ছেকেণ্ড টাইম দৈৰে তিনি নম্বৰ বাৰটো ঘিৰে আৰু চাৰি নম্বৰটো মৌৰে এই চাৰিটা প্ৰহৰত যদি পূজা কৰে তেনেহ'লে মনৰ আশা সিদ্ধ হয় বুলি কৈছে কিন্তু শিৱপুৰাণত কৈছে যে শিৱ বাবাক এনেকৈ যধে মধে পূজা কৰিলেও ফল নাপায় যদি আপোনাক হাণ্ড্ৰেড পাৰ্চেণ্ট ছাকচেছ লাগেই তেনেহ'লে কিছুমান পাৰ্টিকুলাৰ তিথি আছে এই তিথিকেইটাত শিৱক যদি কি বস্তুৰে পূজা কৰিলে আপোনাৰ টাৰ্গেটটো কি তাৰমানে আপোনাৰ কি বিচাৰিছে কাৰোবাৰ চাকৰি নাই কাৰোবাৰ বিয়া হোৱা নাই কোনোবাই ইলেকশ্যনত টিকট ল'ব কোনোবাই জিকিবই লাগে কাৰোবাক ক্ষমতা লাগে তো চবৰে লক্ষ্য বেলেগ বেলেগ ত' এতিয়া খুব চিম্পুলকৈ কৈছোঁ যাৰ ল'ৰা ছোৱালী নাই তেওঁলোকে ঘিৰে পূজা কৰিলে বংশ বৃদ্ধি হয় বা সন্তান পায় যোনে চেনী আৰু গাখীৰেদি শিৱলিংগ ধোৱায় তেতিয়া মানুহজন জ্ঞানী হয় আৰু ল'ৰা ছোৱালী পঢ়াত মন বহে কুঁহিয়াৰেদি যদি পূজা কৰে তেনেহ'লে শ্ৰী বৃদ্ধি হ'ব আৰু ধন লাভ হয় পানীৰে পূজা কৰিলে মনত শান্তি আহে আৰু ঘৰত বেমাৰ কমে আৰু যদি ঘৰত ক্ৰিটিকেল বেমাৰী আছে কেঞ্চাৰ পেচেণ্ট বা এনেকুৱা দুৰাৰোগ্য তেতিয়াহ'লে কোষেৰেই শিৱ পূজা কৰে কোষেৰে শিৱ পূজা কৰিলে কেঞ্চাৰ বেমাৰী ভাল হয় বুলি প্ৰবাদ আছে আৰু মৌৰে যদি পূজা কৰে তেনে বিদ্যাবুদ্ধি ডেভেলপমেণ্ট হয় আৰু বিষজাতীয় বস্তুবিলাক কমে চেনি আৰু পানী মিক্স কৰি কৰিলে সন্তান পাবই হা এইটো যোগ আৰু দুবৰিৰে যদি পূজা কৰে তেনেহ'লে স্কিনৰ বেমাৰ ভাল হয় আৰু ভস্মৰে যদি ভস্ম মানে গৰুৰ গোবৰটোক শুকাই পেলাই পুৰি ল'লে ভস্ম হয় এই ভস্মটোৰে যদি কয় তেতিয়া মুখ্য লাভ হয় ধৰক কোনোবা আই এ এছ দি আছে বা নিট এক্সাম দি আছে সেইবিলাক ধৰণে হেৰি হয় আৰু যদি ঘৰত খুব বেছি যদি গৃহ কণ্ডল এনি টাইম কাজিয়া লাগি থাকে তে নাৰিকলৰ পাৰিৰে শিৱলিংগটো যদি ধুৱাই থাকে তেতিয়াহ'লে আপোনালোকৰ হেৰি হ'ব আৰু যদি খুব বেছি শত্ৰু বৃদ্ধি হৈছে ওচৰ চুবুৰীয়া তেনেহ'লে সৰিয়হ তেলেদি শিৱ পূজা কৰিব পাৰে আৰু যাৰ মানে বিয়াত সদায় জামেলা গিৰিয়েক ঘৈণীয়েকৰ কাজিয়া বা ডাইভৰ্ছৰ ফালে গৈ আছে সেনেকুৱা যদি অতি যদি বেয়াৰ ফালে গৈছে তেনেহ'লে আপোনালোকে গৰু বা নন্দীক ঘাঁহ খুৱাব আৰু নাৰিকল আৰু পানীৰে পূজা কৰিলেও আৰু যদি ডাইভৰ্চৰ ফালেই গৈছে তেনেহ'লে কেশৰ আৰু গাখীৰ মিহলাই শিৱলিংগত পূজা দিলেও ডাইভৰ্চটো ৰখে আৰু এটা কথা জানিব বিচাৰিম যে কাইলৈ যিহেতু শিৱৰাত্ৰি পৰিছে বহুখিনি মহিলাই দিনটো লঘোণে থাকে ব্ৰত পালন কৰে মাছ মাংস নাখায় বা কোনোবাই সম্পূৰ্ণ লঘোণে থাকে সম্পূৰ্ণ লঘোণে থকাটো কিবা প্ৰয়োজনীয়তা আছে নেকি কালি ফাৰ্ষ্ট হাফখিনিত নাই একচুৱেলি পিছদিনাখন গধূলি ছটা ওঠৰলৈকে শনিবাৰে তিথিটো আছে গতিকে কালি যদি আপোনালোকে ৰাতি ব্ৰতটো ৰাখে ৰাখক পিছদিনাখন পূজাখিনি কৰিব পাৰে গতিকে সেইটোকো কথা আৰু ছেকেণ্ড কথা আপোনালোকে শিৱ বাবাক এনেই যধে মধে পূজা কৰিলে শিৱ বাবা সন্তুষ্ট নহয় ইয়াতে কিছুমান তিথি থাকে মই আজি কেইটামান তিথি কৈছোঁ এই তিথিকেইটাত যোনে যিটো বিচাৰে সেই বস্তুৰে পূজা দিব তিথিকেইটা হ'ল শুক্ল পক্ষৰ দ্বিতীয় আৰু নৱমী আৰু কৃষ্ণপক্ষৰ প্ৰতিপদ অষ্টমী আৰু অমাৱস্যাত আপোনালোকে যদি শিৱক পূজা কৰে তেতিয়াহ'লে যাৰ বিয়া হোৱা নাই বা যিবিলাকৰ মানে ফেমিলি লাইফৰ ডিষ্টাৰ্বেঞ্চ আছে বা যাৰ বাচ্ছা নাই এই তিনিটা মানুহে যদি শুক্ল পক্ষৰ দ্বিতীয় আৰু নৱমী আৰু কৃষ্ণ পক্ষৰ প্ৰতিপদ অষ্টমী আৰু অমাৱস্যাত যদি পূজা কৰে তেতিয়াহ'লে আপোনালোকৰ মানে মানে যিবিলাক ছোৱালী বিয়া হোৱা নাই তেওঁলোকে বিয়া হ'ব আৰু যাৰ সন্তান নাই সন্তান পাব আৰু যাৰ মানে বেমাৰ চেমাৰ চলি আছে ধৰক এতিয়া কাৰোবাৰ বেমাৰ আছে তেওঁ কোষেদি পূজা কৰিব ঠিক এই ধৰণে আছে ছেকেণ্ড কথা আৰু এটা কথা আৰু এটা কথা মই জানিব বিচাৰিছোঁ শিৱ পূজা বুলি ক'লে খুবেই সকলোৱে ভাং সেৱন কৰা দেখা যায় এতিয়া ভাং নিষিদ্ধকৰণ কৰা হৈছে ভাং সেৱন কৰাটো শিৱ পূজাৰ প্ৰয়োজনীয় বস্তু নেকি নহয় ভাং আৰু মদ একে বস্তু নহয় আমাৰ মানুহবিলাকে যদিও এই বস্তুটো একেলগে বুলি কয় ভাং আৰু মদৰ ডিফাৰেঞ্চ এটা আছে প্ৰথম কথা ভাং বস্তুটো হৈছে ভাং মদ খালে মানুহ গৰম হৈ যায় কিন্তু ভাঙত মানুহজন গৰম নহয় ঠাণ্ডা হৈ যায় ভাংটো হৈছে এণ্টি অক্সিডেণ্ট আৰু মনটো কনচিয়াছ কৰে খুব বেছি ডিপ্ৰেশ্যনত থকা মানুহে ভাং যদি খায় তেতিয়া তেওঁৰ ডিপ্ৰেশ্যনটো কমে আৰু যোনে ধ্যান ধাৰণাত থাকে সাত্বিক ভাৱ থাকে তেওঁলোকে এইটো কৰিব পাৰে আৰু জণ্ডিছ বেমাৰটো নহয় যদি আপোনালোকে ভাং ভাং মই খাব কোৱা নাই কিন্তু ভাং খোৱা মানুহিছ নহয় ভাং খোৱাত কিবা কালিৰ দিনটোতো খাবই লাগে হয় এইটো মানে এটা প্ৰবাদ আছে আৰু ভাং খালে ভোগ বাঢ়ে বাঢ়ে আৰু কেঞ্চাৰ জাতীয় বেমাৰবিলাকো কমে হয় তো গতিকে সেইটো কাৰণে ইউন আজিৰ দিনটো মোৰ খুব বেছি সময় নাই মহিলাসকলক আপুনি কি পৰামৰ্শ আগবঢ়ায় শিৱ পূজাবলৈ মহিলাসকলক আপোনাৰ যিবিলাকৰ বাৰু বিয়া বাৰু হোৱা নাই মই আকৌ এবাৰ লাগিলে কৈয়ে দিছোঁ আপুনি কৈছে এইখিনি কথা হয় আৰু যিসকল প্ৰেমিক প্ৰেমিকা আৰু সাংঘাতিক ভিৰ হয় মন্দিৰত সেই ক্ষেত্ৰত তেওঁলোকক কিবা নিয়ম দিব বিচাৰে নেকি ন যদি সেইটো হৈছে তেনেহ'লে আপোনালোকে মানে হেৰি ছোৱালী মানুহটো গতিকে মানে বিয়া বাৰু সংক্ৰান্তীয়তো প্ৰেম চেমত যদি বাধা হৈছে তেতিয়াহ'লে আপোনালোকে চেনি আৰু গাখীৰ মিক্স কৰি পেলাই আপোনালোকে শিৱলিংগত ঢালক আৰু পানীৰে পূজা কৰিলেও মনত শান্তি আহে আৰু এইখিনি কৰক আৰু যিবিলাক মানুহৰ পলিটিকেল এইবাৰ ইলেকশ্যন খেলিব তেওঁলোকে মানে কৃষ্ণপক্ষৰ একাদশী আৰু চতুৰ্থী তিথি তিথি আৰু শুক্ল পক্ষৰ পঞ্চমী আৰু দ্বাদশত যদি ৰঙা চন্দন দি শিৱ পূজা কৰে শিৱলিংগত তেনেহ'লে তেওঁলোকে টিকট পাব আৰু জিকাৰ যোগটো বহুত বাঢ়ি যায় এইটো শিৱ পুৰাণত আছে যদি ক্ষমতা লাগে তেতিয়াহ'লে কৃষ্ণপক্ষৰ এঘা একাদশী দ্বিতীয় আৰু চতুৰ্থ চতুৰ্দশী মানে ফৰটিন চৈধ্য আৰু শুক্ল পক্ষৰ পঞ্চমী আৰু দ্বাদশীত যদি পূজা কৰে ৰঙা চন্দন দি যদি শিৱলিংগক পূজা কৰে তেতিয়াহ'লে মনৰ আশা পূৰ্ণ হ'ব আৰু এই প্ৰশ্নতে আপোনাক শুব বিচাৰিছোঁ যে আপুনি কি পৰামৰ্শ আগবঢ়ায় যিহেতু আপুনি কৈছে শিৱৰাত্ৰিৰ লগ্ন কালি ন বাজি সাতাৱন্ন মিনিটৰ পৰা লাগিছে কাইলৈ মন্দিৰলৈ যোৱাটো ভাল হ'ব নে পৰহিলৈ পোৱা গৈ যোৱাটো বেছি ভাল নহয় প্ৰথম কথা তিথিটো সঞ্চাৰ হ'বতো আপোনালোকে কাইলৈ তিথিটো হিচাপত আপোনালোকে মন্দিৰ দৰ্শন হওক কিন্তু পৰহি দিনত ভালদৰে কৰিব কাৰণ দুটা দিন পাইছে আপোনালোক লাকি আৰু কালিৰ দিনটো ইমান পবিত্ৰ দিন যে শিৱ বাই দিবৰ কাৰণেই আহে কাৰণ কালিৰ দিনটোতে শিৱ আৰু পাৰ্বতীৰ বিয়া হৈছিল এইটো অত্যন্ত অত্যন্ত শুভদিন বহু দিনত যাৰ য'ত যি মনৰ আশা আছে তেওঁলোকে এই চাৰিটা প্ৰহৰত যদি পূজা কৰে প্ৰথম কেঁচা গাখীৰ প্ৰথম প্ৰহৰত আঠটাৰ পৰা গধূলি আৰম্ভ কৰক ছেকেণ্ডত দৈৰে পূজা কৰিব তিনি নম্বৰত ঘিৰে কৰিব আৰু লাষ্ট প্ৰহৰত মৌৰে কৰক মনৰ আশা পূৰ্ণ হ'ব আৰু এইটো এইখন পবিত্ৰ মঞ্চতে মই কৈ যাওঁ যাৰ দীৰ্ঘদিনীয়া আশা বাৰে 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 ফেইল হৈ আছে যে কোনো কণ্ডিশ্যনতে নহয় তেওঁলোকে অহাকালিৰ দিনটোত এডাল আহত গছ আৰু বটগছ প্ৰতিষ্ঠা কৰক কৰি সদায় ৰাতিপুৱা পানী দি পেলাই গছডালক এক এটা সমস্যা ক'ব সাতাৱন্ন দিন যদি কণ্টিনিউৱাছ যদি দিব পাৰে গেপ নকৰাকৈ তেনেহ'লে তিনি মাহৰ ভিতৰত আপোনাৰ এই বস্তুখিনি ফুলফিল হ'ব এইটো শিৱ পুৰাণৰ কথা হয় কণ্টিনিউৱাছ দিব মই আপোনালোকক অহাকালি যিটো মহা শিৱৰাত্ৰি এইটোৰ কাৰণে মই শুভেচ্ছা জনালোঁ এইটো আপোনালোকে খুব শ্ৰদ্ধা দি কৰক হয় কালি খুব পবিত্ৰ দিন আপোনালোকে এইটো উদযাপন কৰক আৰু মানে শিৱ বিলীন হৈ যাওক ধন্যবাদ গোস্বামী ডাঙৰীয়া বহুত বহুত ধন্যবাদ আমাৰ দৰ্শকসকলে নিশ্চয় গম পাইছে কাইলৈ শিৱ পূজাৰ দিনটোত কেনেকৈ উদযাপন কৰিব লাগে ৰাজনীতিবিদকো ইতিমধ্যে পৰামৰ্শ আগবঢ়াইছে জ্যোতিষ ৰত্ন গোসামী ডাঙৰেই